আমাৰ এয়া ডাঙৰ মাস্ক এজনী ধৰিলে কি ৰৌ মা এনেকুৱাই গৰম কাৰেণ্ট নাই ওপৰৰ পৰা হেল গাইছ আমাৰ ঘৰ মানে লোৱা হৈছে বাট মানে দৰ্জা লগোৱা নাছিলে দৰ্জা লৈ আনিলে আজি ইভেন মানে পাকঘৰৰ কাৰণে এডজাষ্টমেণ্ট লগোৱা নাছিলে এয়াও লৈ আনিলে আজি চাইজ শিক্ষকৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে ভালে থাকো এয়াই কামনা কৰিছোঁ আজি ভিডিঅ'টো এনেদৰে আৰম্ভ কৰিছোঁ দেই বাথৰুমত ফেন লগাই লৈছোঁ ইমান দিন লগোৱা নাছিলোঁ আৰু যিহে গৰমৰ ৰোধপাত মানে বাথৰুমত পাঁচ মিনিটৰ কাৰণে ৰৈ থাকিব পৰা নাই আৰু গতিকে লগাই ল'লোঁ পলালে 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 আমাৰ এয়া ডাঙৰ মাছ এজনী ধৰিলে ইয়া কি ৰৌ মাছ নেকি ইয়াৰ ৰৌ নেকি হাঙা এক কিলো হ'ব চাগে না ডাঙৰ এজনী ধৰিলে ইয়া বৰশী বাই আছে ৰাতিপুৱাৰ পৰা যিহে গৰম দিছে গাই বহুত ৰজ জাক দিছে বেয়াকৈ মানে একদম গৰমত অৱস্থা বেয়া হৈ গৈছে এই এইয়া কুৰি সৰু এটা আৰু সেইফালে ডাঙৰ এটা ধৰিলে বা ইমান ডাঙৰো আছে নেকি পুখুৰীত বাপৰি বাপৰি এই আৰু ধৰিব নালাগে থৈ দিয়ক অঁ মাছ আছে বহুত মাছ আছে কালিৰ মাছ আছে আকৌ ইয়াত দুইজনী পালে আজি বহুত বেছি হৈ যাব খাই শেষ কৰিব নোৱাৰিম বনাই থোৱা মাছ আছেই অলৰেডি আৰু এই অকণ মাংসকণ বইল কৰি ল'লোঁ তাৰপিছত কফা বনাবৰ কাৰণে বইল কৰি এনেকৈ আদা নহৰু দি পনীৰ দি ধুনীয়াকৈ লাডু বনাই ললোঁ আৰু সেইখিনিকে ধুনীয়াকৈ আজি ভাজি ল'ম এই কেৰাহী বহাই দিছোঁ ইফালে কুকটা ভাজি আছোঁ আৰু আনফালে মাছো কাট কুট কৰি ল'লোঁ যিহে গৰম গাইজ একদম কণ্টিনিউছ ভিডিঅ'বোৰ কৰিবই নোৱাৰিছোঁ অকণমান অকণমানকৈ ক্লিকটো লৈছোঁ আৰু মাছখিনি কাট কট কৰিলোঁ এতিয়া বনাম মাছ আৰু সেইফালে আমাৰ যিহে গৰম মানে মাহ সিফালে বলিছে এইও ইফালে বহি আছে অৱস্থা বেয়া হৈ গৈছে আৰু গৰমত আৰু বিলাহী ঝোল বনাম আজি মাছ সৈতে বিলাহী বনাম আৰু আদা নহৰু পিঁয়াজ অকণমান মছলা মজাই লৈছোঁ অকণমান জিৰা পাউদাৰ অকণমান দি মেলি তেলত অকণমান মজাই লৈছোঁ আনফালে মই এইফালে কুকুৰাও মাজে মাজে লৰাই আছোঁ আৰু কণী দিয়া হৈছে যে ফেন ওলাই বহুত আৰু যিহে গৰম মানে একদম অৱস্থা বেয়া আৰু মানে আমাৰ এইফালে গেঞ্জী কেনেকৈ পিন্ধি আছে সেয়াই মই কৈ আছিলোঁ আৰু মোৰো অৱস্থা নাই মানে তেনেকুৱা অৱস্থা হৈ গৈছে আৰু বনায়ো আছোঁ এইফালে আৰু বিলাহী দিছোঁ এয়া অকণমান বিলাহী জোল বনাম যিহেতু ইমানেই গৰম আজি মানে বহুত বেছি গৰম আৰু একেবাৰে চিম্পুলকৈ বনাইছোঁ মাছ একদম পুখুৰীৰ পৰা উঠিয়ে উঠোৱা মাছ ধুনীয়াকৈ এয়া বিলাহী দি বনাই লৈছোঁ বিলাহী জোল আৰু এই গৰমত মানে মছলা খোৱাতকৈ জলকীয়া খোৱাতকৈ বিলাহী জোল এনেকৈ চিম্পুলকৈ খুৱাই ভাল হয়নে গাজ তো ধুনীয়াকৈ সেই মাছখিনি ভজাও নাই বাৰু দেই দেই কেঁচাকৈ দিছোঁ আৰু বিলাহীৰ সৈতে ধুনীয়াকৈ জোল বনাই লৈছোঁ আৰু ইফালে কুকুৰা হৈ গৈছে ভজা ধুনীয়াকৈ বনাই ল'লোঁ গৰম গৰম এটা খাই চাওঁ ববা খাবনি কাম বন আজৰি গা পা ধুই এতিয়া খাবলৈ লৈছোঁ ডাইনিং টেবুলত খাবলৈ মানে আমাৰ খাদ্য নাই যিহে গৰম মানে ফেনৰ তলত এনেকৈ লৈ মায়ে মই ভাতখিনি খাইছোঁ আজি দুপৰীয়া সাঁজটো চ' গাইজ কেনে লাগিছে জনাব পৰিব আকৌ আচলতে ববা বোলে ইমানেই গৰম লাগিছে পুখুৰীৰ ভৰিকণ টো পতিছে গাইজ এনেকুৱাই গৰম আজি হোৱা পৰিবই বোলে ববা গাইজ ইমানেই গৰম আজি বহুত বেছি গৰম এইফালে বাবাই ভৰিকণ ডুবাই থৈছে পুখুৰীতে কাৰেণ্ট নাই এনেকুৱাই গৰম আজি কাৰেণ্ট নাই ওপৰৰ পৰা হেল্ল' গাইজ কি খবৰ আপোনালোকৰ আমাৰ একদম অৱস্থা বেয়া হৈ গৈছে গৰমত সেয়া পুখুৰী পাৰত বহি আছোঁ আৰু কাৰেণ্ট নাই ভিতৰত সেইফালে ববাই দলং ওপৰত বহি আছে ভৰিকণ মাজে মাজে পুখুৰীত ডুবোৱাই দিয়ে এনেকুৱাই গৰম কি অৱস্থা আপোনালোকৰ পালে কেনেকুৱা গৰম জনাবচোন সেই লগাইছে সেয়া প্ৰজেক্ট এটা লগাইছে মুনুৰ চেনেল চাইছোঁ সেয়া পূৰা ৰুম ঘৰ আন্ধাৰ কৰি লৈছোঁ তাৰপিছত সেয়া চাই আছোঁ ডাঙৰ স্ক্ৰীণত চাই মানে নিজকে কেনেকুৱা যে ভাল লাগিছে মোৰ চেনেলো চালোঁ এতিয়া মনুৰ চেনেলটো চাইছোঁ বহুত বেছি ভাল লাগিছে একদম ফিল্ম হলত চাইছো নেকি তেনেকুৱা এজন লাগিছে না হয় নহয় ঐ দুখ বিয়া কিয় হলত ফিল্ম চাই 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 লাগিছে নাই হেল্ল' গাইজ একদম মৰ্ণিং মৰ্ণিং আমাৰ এইয়া পেইণ্টিং কৰি আছে খিৰিকীত নিজে নিজে মিষ্টেক লগোৱা নাই আগৰ ডৰ মই কৰিলোঁ এতিয়া এইও কৰিছে একদম পূৰা চাং ডাং বনাই লৈছে সেইফালে আৰু বনাই লৈ সেয়া কৰিছে একদম মৰ্ণিং কৰি আছে আৰু অকণমান পিছত যাব আকৌ যোৰহাট ববাক লৈ মেডিকেল চেকআপৰ কাৰণে এতিয়া ৰাতিপুৱা শুই উঠি কৰি লৈছে অৱস্থা বেয়া আৰু গৰমত বাহিৰৰ পৰা দেখাইছোঁ ইমান ওখ ঘৰ চব এই বান্দৰ আহিছোঁ আমি দেখাই আছে চব কি আৰামত গৈ আছে অফালে বহি বহি অম্বিতা খাই আছে এতিয়া যাব ববাক লৈ গৈছে এফালে মেডিকেল চেকআপৰ কাৰণে যোৰহাট দিয়ক মই থৈ দিছোঁ বটলটো দিয়ক মই থৈ দিছোঁ এই আছোঁ অক গাজ ইমান ধুনীয়াকৈ ফুলি আছে ৰাইজ ৰাতিপুৱা কাম বন আজৰি গা পা ধুই এতিয়া ভিডিঅ'টো আমি দিবৰ কাৰণে আহিছোঁ আৰু বেছি দীঘলীয়াও কৰা নহয় ভিডিঅ' আৰু কণ্টিনিউছ ভিডিঅ'ও কৰা নহয় যে যিহে গৰম মানে বহুত বেছি গৰম আৰু ৰাতিপুৱা গ'ল আমাৰ ববাক লৈ আমাৰ এও গ'ল যোৰহাট মেডিকেলত কিবা টেস্ট আছে টেস্ট করবো সে ভিডিওটি আঙরের কারণে এটা আইসো গা পা ধুই আপনাদের ওসব আর জানাব আর যদি মোৰ চ্যানেলে চাইছে তোল বহুত বহুত ধন্যবাদ আর যদি নতুনকে চাইছে প্লিজ চ্যানেলে সাবস্ক্রাইব করে দেব বলে আশা করল মানে গরম একদম মুখ চোখ ফুলি গৈছে মানে এনেকা বেছি গৰম মানে বহুত বেছি গৰম পৰিছে আকৌ পরিছে আকি মো নতুন নতুন ভিডিওটা দিয়ে